Welcome back to my YouTube channel. তো আজি মই নগাঁও ডিষ্ট্ৰিক্টত হৈ যোৱা ইংলিছ এক্সামৰ কুৱেশ্যন পেপাৰ লৈ আহিছোঁ। যদি তোমালোকৰ এক্সাম বেলেগ ডিষ্ট্ৰিক্টত তেতিয়ালৈকে ইংলিছ হৈ গৈছে তেতিয়াহ'লে এই যিটো কুৱেশ্যন পেপাৰ আছে এইটো তোমালোকে প্ৰেক্টিছ কৰিবা, আৰু যাৰ মানে নগাঁও ডিষ্ট্ৰিক্টৰ হৈ গৈছে নগাঁও ডিষ্ট্ৰিক্টৰ ষ্টুডেণ্টছবোৰে তোমালোকে ইভালুৱেট কৰিবা। So let's go for it. প্ৰথমটো কুৱেশ্যন আছে, what did Lenzo have faith in? So ইয়াত অপশ্যন বি উইল বি দি কাৰেক্ট আনচাৰ। মই অকল আনচাৰবোৰ কৈ গৈ থাকিম, কাৰণ পিকনিকৰ যিহেতু সময় পিছপিনে গান চলি আছে, চ' গানৰ যিটো চাউণ্ড আহি গ'লে আকৌ কপিৰাইট আহি যাব। চ' মই অনলি আনচাৰবোৰ কৈ গৈ থাকিম। তাৰপিছত 2 নম্বৰ আছে, ৰিড দি ফলোইং ষ্টেটমেণ্টছ এণ্ড চুজ দি কাৰেক্ট অপশ্যন। ষ্টেটমেণ্ট 1 আছে, লেঞ্চো ৰোট এ লেটাৰ টু গড। ষ্টেটমেণ্ট 2 আছে, আফটাৰ ৰিচিভিং দি ৰিপ্লাই টু হিজ লেটাৰ লেঞ্চো ৱাজ ভেৰি হেপ্পী। চ' ইয়াৰ শুদ্ধ উত্তৰটো হৈ যাব অপশ্যন এ, ষ্টেটমেণ্ট 1 ইজ ট্ৰু এণ্ড ষ্টেটমেণ্ট 2 ইজ ফলছ। তাৰপিছত 3 নম্বৰ আছে, লেঞ্চো ইজ ডেছ when he says that's what they say no one dies of hunger a letter to God. চ' ইয়াত ষ্ট্ৰেছড হ'ব, যিটো আনচাৰ হ'ব এইটো অপশ্যন বি উইল বি দি কাৰেক্ট আনচাৰ, কাৰণ ন' ওৱান ডাইজ অফ হাংগাৰ যিহেতু কৈছিলে, কিন্তু তাৰ মনত এটা ইম'শ্যনছ আছিলে যিটো ষ্ট্ৰেছ ৰিলেটেড হয়। চ' অপশ্যন বি উইল বি দি কাৰেক্ট আনচাৰ। তাৰপিছত 4 নম্বৰ আছে, চুজ দি প্ৰেইজ হুইচ ইজ নট এ মেটাফৰ। তো ইয়াত মেটাফৰ নোহোৱা চেণ্টেঞ্চ আছে, গড উইলিং। যিহেতু হিউজ মাউণ্টেইনছ অফ ক্লাউডছ আছে, চ' ইয়াত এটা কম্পেৰিজন হৈছে, এন অক্স অফ এ মেন ইয়াতো কম্পেৰিজন হৈছে, ফ্ৰ'জেন পাৰ্লছ ইয়াতো কম্পেৰিজন হৈছে, কিন্তু গডৰ উইলিংনেছৰ লগত কোনো কম্পেৰিজন নহয়, আৰু যেতিয়া কম্পেৰিজন নহয় তেতিয়া মেটাফৰ নহয়। চ' অপশ্যন ডি উইল বি দি কাৰেক্ট আনচাৰ। তাৰপিছত আছে নম্বৰ 5, ৰিড দি ফলোইং চেণ্টেঞ্চেছ এণ্ড চুজ দি কাৰেক্ট অপশ্যন উইথ ৰেফাৰেঞ্চ টু নেলছন মেণ্ডেলাছ অট'বায়'গ্ৰাফি লং ৱাক টু ফ্ৰীডম। লং ৱাক টু ফ্ৰীডম পৰ্ট্ৰেইজ এছাৰশ্যন আছে, লং ৱাক টু ফ্ৰীডম পৰ্ট্ৰেইজ Nelson Mandela's view of leadership as a collaborative effort rather than an individual pursuit. Reason as Mandela often highlights the contribution of other leaders and activists, showing leadership as a part of a broader collective struggle rather than a solo endeavor. So ইয়াৰ শুদ্ধ উত্তৰটো হৈ যাব অপশ্যন এ। তাৰপিছতো কুৱেশ্যন আছে, এ পেটাৰ্ণ ইন দ্য শ্বেপ অফ এ বি মিনছ দি কণ্টেক্সট অফ দি চেপ্টাৰ নেলছন মেণ্ডেলা এ লং ৱাক টু ফ্ৰীডম। চ' বি শ্বেপ যিটো আছিলে এইটো চেব্ৰন এটা ইম্পালা জেটছ আছিলে, চ' এইটোৰ ক্ষেত্ৰত কোৱা হৈছে। অপশ্যন বি উইল বি দি কাৰেক্ট আনচাৰ। তাৰপিছত আছে, হোৱাট ৱাজ দি আনইণ্টেণ্ডেড এফেক্ট অফ দি লং অপাৰেশ্যন একৰ্ডিং টু মেণ্ডেলা। চুজ দি কাৰেক্ট অপশ্যন। চ' ইয়াৰ শুদ্ধ উত্তৰটো হৈ যাব 7 নম্বৰৰ অপশ্যন চি, ইট ইনফ্লুৱেঞ্চড এ জেনেৰেশ্যন টু ফাইট এগেইনষ্ট ইনজাষ্টিছ। তাৰপিছত 8 নম্বৰ আছে, কাৰেজ আছে, তো কাৰেজ ট্ৰিয়াম্প অভাৰ ইট 1 to 2 হ'ব, আৰু বয়হুড ফ্ৰীডম আছে, চ' বয়হুড ফ্ৰীডম হৈ যাব, বয়হুড ফ্ৰীডমৰ হৈ যাব 4 নম্বৰ ইলিউজন। তাৰপিছত প্ৰিজনাৰ অফ হেট্ৰেড, তো এইটো বাৰ্ডছ অফ প্ৰেজুডিছ এণ্ড নেৰো মাইণ্ডেডনেছ হ'ব, আৰু প্ৰফাউণ্ড যিটো আছে এইটো ডিপ এণ্ড ষ্ট্ৰং হ'ব। প্ৰফাউণ্ডৰ মিনিং নেলছন মেণ্ডেলা চেপ্টাৰত দিয়াই আছে, চ' ইয়াত অপশ্যন এ উইল বি দি কাৰেক্ট আনচাৰ। তাৰপিছত 9 নম্বৰ আছে, মেনছ গুডনেছ ইজ এ ফ্লেম ডেট কেন বি হিডেন বাট নেভাৰ এক্সটিংগুইছ, হোৱাট কোৱালিটি অফ মেণ্ডেলা দিছ লাইন ডাজন্ট শ্ব'। চ' ইয়াত পেজিমিজম হ'ব, অপশ্যন এ। তাৰপিছতে দি কুৰ্গী ৰেজিমেণ্ট ইজ ওৱান অফ দি মষ্ট ডেক'ৰেটেড ইন দ্য ইণ্ডিয়ান আৰ্মি, হিয়াৰ দি টাৰ্ম মষ্ট ডেক'ৰেটেড ইমপ্লাইজ। তো এইটোৰ একচুৱেলি যিটো কিতাপত দিয়া আছে মষ্ট ডেক'ৰেটেড, মানে যাৰ হায়েষ্ট মানে এৱাৰ্ডছ আছে তাক মষ্ট ডেক'ৰেটেড বুলি কোৱা হয়। চ' ইয়াত অপশ্যন ডি ইয়াৰ লগত মিলে, গ্ল'ৰিফাইড উইথ এৱাৰ্ডছ। অপশ্যন ডি উইল বি দি কাৰেক্ট আনচাৰ। তাৰপিছত 11 আছে, ৰিড দ্য ফলোয়িং ষ্টেটমেণ্টছ উইথ ৰিফাৰেঞ্চ টু দি লেচন কুৰ্গ এণ্ড চুজ দি কাৰেক্ট। ষ্টেটমেণ্ট 1 আছে, কুৰ্গ ইজ এ টি কাণ্ট্ৰি। অপশ্যন বি আছে, ষ্টেটমেণ্ট 2 আছে, টুৰিষ্ট এনজয় ভেৰিয়াছ এডভেঞ্চাৰ্ছ স্পৰ্টছ ইন কুৰ্গ। চ' ষ্টেটমেণ্ট 2 যোনটো আছে এইটো কাৰেক্ট, কিন্তু কুৰ্গ এটা কফি কাণ্ট্ৰি আছিলে যিহেতু, চ' ষ্টেটমেণ্ট 1 উইল বি ইনকাৰেক্ট। চ'
ইয়াৰ শুদ্ধ উত্তৰটো হৈ যাব ষ্টেটমেণ্ট 1 ইজ ফলছ এণ্ড ষ্টেটমেণ্ট 2 ইজ ট্ৰু, চ' অপশ্যন বি উইল বি দি কাৰেক্ট আনচাৰ। তাৰপিছত 12 আছে হাউ একৰ্ডিং টু ৰাজবীৰ ডাজ দি ৱৰ্ল্ড ন' এবাউট দি ডিস্কভাৰী অফ টি। চ' ডিস্কভাৰী অফ টিৰ বিষয়ে দুটা ট্ৰেডিশ্যনেল টেইলছ ওলায়, এটা হ'ল চাইনিজ এম্পেৰৰ আৰু এটা হ'ল বোধিধৰ্মা। আৰু কিছুমান টেইলছ আছে, চ' ট্ৰেডিশ্যনেল টেইলছৰ ওপৰত ভিত্তি কৰি ৰাজবীৰে কৈছিলে। চ' অপশ্যন বি উইল বি দি কাৰেক্ট আনচাৰ। তাৰপিছত আছে টেল মি আনাদাৰ স্কফ্ট প্ৰাঞ্জল। চ' হুইচ অফ দি ফলোয়িং বেষ্ট ডেছক্ৰাইবছ প্ৰাঞ্জলছ ৰিয়েকশ্যন টু ৰাজবীৰছ নলেজ এবাউট দি টি। চ' অপশ্যন ডি উইল বি দি কাৰেক্ট আনচাৰ, মকাৰী, মকিং কৰিছিলে যিহেতু এই প্ৰাঞ্জলে ৰাজবীৰৰ নলেজৰ ওপৰত। মানে তেখেতে ছাৰপ্ৰাইজ হোৱা নাছিলে, ইয়াত ছাৰপ্ৰাইজ এটা অপশ্যন আছে। চ' most of the people will think that C will be the correct answer, কিন্তু ছাৰপ্ৰাইজ হোৱা নাছিল কাৰণ ছাৰপ্ৰাইজ হ'ব লগা ইয়াত একো নাছিলে। চ' মকিং কৰিছিলে, অলপ এক্সাইটমেণ্টত মানে ৰেডিকিউলাছ টাইপ অলপ হেৰি কৰিছিলে, কমেণ্টছ দিছিলে। চ' মকিং হ'ব। তাৰপিছত দি ছেকেণ্ড ফ্লাছ আছে টি ফ্ৰম আছাম ৰিফাৰ্ছ টু। ছেকেণ্ড ফ্লাছ বুলি কোৱাৰ লগে লগে আমাৰ স্প্ৰাউটিং পিৰিয়ডৰ কথা মনত আহে। চ' স্প্ৰাউটিং পিৰিয়ড ইজ অলছ' কল্ড এ ছেকেণ্ড ফ্লাছ। চ' অপশ্যন চি উইল বি দি কাৰেক্ট আনচাৰ। তাৰপিছত 15 আছে এ ফৰ্চুন টু বেলি ৱাজ। চ' এইটো 30 পেজে, অপশ্যন বি, কাৰণ ওৱান ৱে ৰোডৰ যিটো তাৰ ফেয়াৰ আছিলে সেইটো 30 পেজে আছিলে, আৰু এইটো ফৰ্চুন বুলি আমি ক'ব পাৰোঁ। তাৰপিছত ছাডেনলি বালি ক্লেপ্ট হাৰ হেণ্ডছ ইন গ্লি। চ' চুজ দি চুইটেবল ৱৰ্ড টু কমপ্লিট দি ফলোয়িং। গ্লি আছে ডিলাইট, গ্লি মানে কি আনন্দ, ডিলাইট মানে আনন্দ, চ' ইয়াত চিননিয়ম বুজাইছে। আৰু গ্লুম মানে কি অলপ বেয়া লগা, চ' ইয়াত অপশ্যন এ উইল ৰিপ্লেচ দি প্লেচ। চ' অপশ্যন এ উইল বি দি কাৰেক্ট আনচাৰ, চ'ৰ'। তাৰ পিছৰটো কুৱেশ্যন আছে এৰেঞ্জ দি ফলোয়িং চেণ্টেন্স ইন প্ৰপাৰ অৰ্ডাৰ অন ইউৰ আণ্ডাৰষ্টেণ্ডিং অফ দি লেচন মেডাম ৰাইটছ দি বাছ। চ' ইয়াৰ শুদ্ধ উত্তৰ হৈ যাব 17ৰ শুদ্ধ উত্তৰ হৈ যাব অপশ্যন এ 1 2 4 5 3। তাৰপিছত আছে 18 নম্বৰ চুজ দি এপ্ৰপ্ৰিয়েট ৱৰ্ড ডেট ৰাইমছ উইথ দি অড কেজ। চ' কেজৰ ৰাইমিং ৱৰ্ড হৈ যাব অপশ্যন চি ৰেইজ। তাৰপিছত ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু দ্য টাইগাৰ্ছ কোৱাইট ৰেইজ ইণ্ডিকেটছ ডেট টাইগাৰ্ছ এংগাৰ ইজ। তো টাইগাৰৰ যিটো খং আছিলে বাঘৰ, চ' এই টাইগাৰ ইন দ্য জুত ছাপ্ৰেছ কৰা হৈছিলে, মানে ফৰ্চিবলি এংগেজড। চ' অপশ্যন চি উইল বি দি কাৰেক্ট আনচাৰ, ছাপ্ৰেছ কৰা হৈছিলে। তাৰপিছতে দি মেইন কণ্ট্ৰাষ্টিং আইডিয়া ছাজেষ্টেড ইন দি পয়েম এ টাইগাৰ ইন দ্য জু ইজ ডেট। চ' যিহেতু টাইগাৰক কনফাইনমেণ্ট কৰা হৈছিলে কেজত, চ' অপশ্যন ডি উইল বি দি কাৰেক্ট আনচাৰ, কনফাইনমেণ্ট আৰু ফ্ৰীডমৰ ওপৰত ইয়াত কথা পতা হৈছে। তাৰপিছত আছে 21 দি গল্ডেন চাইলেঞ্চ ইন দ্য পয়েম আমাণ্ডা ইজ কণ্ট্ৰাষ্টেড উইথ। চ' ইয়াত কেৱছ অফ দি ষ্ট্ৰীট বি এছ এ কনষ্টেণ্ট ইনষ্ট্ৰাকশ্যন ৰিচিভড। চ' এই দুয়োটা শুদ্ধ উত্তৰ হ'ব, অপশ্যন ডি উইল বি দি কাৰেক্ট আনচাৰ, বোথ এ এণ্ড বি। তাৰপিছতে চিলেক্ট দি অপশ্যন ডেট ফিটছ উইথ দি কাৰেক্ট মেটছ উইথ ৰেফাৰেঞ্চ টু দি পয়েম আমাণ্ডা। ফ্ৰীডম চুইট আছে, নেগিং বিটাৰ হৈ যাব, অপশ্যন চি। তাৰপিছত ৱাল্ট হোৱাইটমেনছ পয়েম এনিমেল ইজ এ ফ্ৰী বাৰ্ডছ। এইটো চনেটো নহয়, বেলাডো নহয়, ইপিকো নহয়, চ' ফ্ৰী বাৰ্ডছ আছিলে। তাৰপিছত আছে একৰ্ডিং টু হোৱাইটমেন হিউমেন বিং ছাফাৰ ফ্ৰম হিউমেন বিঙৰ কি প্ৰব্লেম হয়, মেনিয়া অফ পজেশ্যন, কিবা এটা বস্তু পজেছ কৰা। তাৰপিছত 25 আছে দি ড্ৰেগন ৱাজ নেইমড এজ কাষ্টাৰ্ড বিকজ ইট ৱাজ কাৱাৰ্ড। একচুৱেলি যিটো ড্ৰেগন আছিলে, চ' তেখেত কাৱাৰ্ড আছিলে, অপশ্যন বি উইল বি দি কাৰেক্ট আনচাৰ। তাৰপিছত আছে পিক দি অপশ্যন ডেট ডাজ নট ডিছপ্লে চিমিলি ফ্ৰম দি পয়েম দি টেইল অফ কাষ্টাৰ্ড দি ড্ৰেগন। 26ৰ আনচাৰ হৈ যাব অপশ্যন চি ৰিফ্লেক্টিভ। অপশ্যন চি কাষ্টাৰ্ড স্নৰ্টিং লাইক এন ইঞ্জিন। অপশ্যন চি উইল বি দি কাৰেক্ট আনচাৰ। তাৰপিছত আছে 27 হাউ উড ইউ ডেছক্ৰাইব দি টন অফ দি পয়েট অফ দি টেইল অফ কাষ্টাৰ্ড দি ড্ৰেগন। চ' ইয়াত অপশ্যন বি উইল বি দি কাৰেক্ট আনচাৰ, ফেঞ্চিফুল আৰু হিউমেৰাছ আছিলে। তাৰপিছত 28 আছে দি বয় ইজ লাৰ্ণিং হাউ টু ষ্টেণ্ড আপ দি বল পয়েম দিছ মিনছ ডেট হি ইজ লাৰ্ণিং টু বি ডেছ ইন দ্য ফেচ অফ ডিফিকাল্টিজ। চ' ইয়াত অপশ্যন বি উইল বি দি কাৰেক্ট আনচাৰ, ৰেজিলিয়েণ্ট। তাৰপিছত কৈছে হোৱাট ডাজ দি বয় লাৰ্ণ বাই লুজিং দি বল একৰ্ডিং টু দি পয়েট দি বল পয়েম।
So 29 অপশন আছে 29 অপশন আছে লছ ইজ দ্য আনএভয়েডেবল ট্ৰুথ অফ লাইফ অপশন 2 আছে মেটেরিয়াল অবজেক্টস ক্যান বি রিপ্লেসড মানি বাইজ হ্যাপিনেস লসেস ইন লাইফ ক্যান বি প্রিভেন্টেড উইথ কেয়ার তাৰপিছত 5 আছে লাইফ কন্টিনিউজ ডেছপাইট losses. So 29 or A will be the correct answer 1, 2 and 5. 1, 2 and 5. তাৰপিছত আছে 30 according to the poet from whom do we mostly learn about loss. So আমি কিবা এটা বস্তু হেৰুৱা স্পেশালি এক্সপেৰিয়েন্সৰ পৰা মানে ফিল কৰিব পাৰো. So option B will be the correct answer. তাৰপিছত আকৌ এটা ষ্টেটমেন্টৰ কোৱেশ্চন আছে 31 এটো সাপ্লিমেন্টাৰী পাৰ্টৰ হয়. So supplementary part or 31 or question 2 as Ozable was indeed a clever secret agent. Statement 1. Statement 2 as Max was befooled by Ozable. So yar khuddo uttor to hoye jabo option C. Option C, both statement 1 and statement 2 are true. Tar pisot 32 as the lady encountered by Horace Danby at the Shotobar Grange was servant of the house. Option D will be the correct answer. Tar pisot 33 as the scientist was always dead, now he become furious. Scientist on calm and composed type manu asile, so option C will be the correct answer, calm. Tar pisot ase how was the delivery man to the narrator in the hack driver. So yar khuddo uttor hoye jabo friendly. Option C will be the correct answer. 34. Sorry, option B will be the correct answer, haughty. তাৰপিছত 35 আছে অপশন সি উইল বি দি কাৰেক্ট আনসাৰ ফ্ৰেণ্ডলি হ'ব এইটো 34 or 2 হটি নহয় অপশন সি তাৰপিছত চুজ দি কাৰেক্ট এডজেক্টিভ that properly collocate with the noun culture. So এইটো নাউনৰ লগত এটা কালচাৰ নাউন কালচাৰৰ লগত মিলাব দিছে. So ইয়াৰ শুদ্ধ উত্তৰ হৈ যাব অপশন সি এনসিয়েন্ট. তাৰপিছত কমপ্লিট দি ফলোইং উইথ কাৰেকশ্যন কাৰেক্ট অপশন কন্ট্ৰিবিউট আছে কন্ট্ৰিবিউশ্যন আছে ৰেজিষ্ট আছে তো ৰেজিষ্টৰ অপশন এইটো দিয়া নাছিলে চ' ৰেজিষ্টন আছে ৰেজিষ্ট আছে ৰেজিষ্টিং আছে আৰু 4 আছে ৰেজিষ্টেন্স চ' ৰেজিষ্টেন্স উইল বি দি কাৰেক্ট আনসাৰ. তাৰপিছত 37 আছে ফিল ইন দ্য ব্লেংক ইন দি sentence by combining the verb given in bracket with the correct options. Gautama's dash look on life changed when he realized that the world is full of sorrow. So here khudd uttor hoye jabo outlook. Option C will be the correct answer, out. Tar pisot ase any kind of letter generally ends with salutation. Option C will be the correct answer. So same jeneka thake letter eta usually শেষ হয় সেলুটেশ্যন লৈ ইউৰ চিনচিয়াৰলি চ' এইটো যেনেকৈ ইউৰ চিনচিয়াৰলি চ' সেলুটেশ্যন দি শেষ হয়. তাৰপিছত আছে আইডেণ্টিফাই দি কাৰেক্ট টেন্স অফ দি ফলোয়িং চেণ্টেন্স. আই হেড মাই ডিনাৰ এন আৱাৰ এগ' ইয়াত এগ' আছে চ' আমি ইয়াৰ পৰা গম পাব লাগিব যে এইটো পাষ্ট ইনডিফিনিট টেন্সত আছে. তাৰপিছত 40 আছে ইউ ডেছ ইংলিছ ফৰ 6 years নাও. চ' ইয়াত এটা পইণ্ট অফ টাইমৰ পৰা আৰু এটা পইণ্ট অফ টাইমলৈকে কৈছে চ' ইয়াত হেভ বিন লাৰ্ণিং হ'ব. অপশ্যন চি উইল বি দি কাৰেক্ট আনচাৰ. তাৰপিছত আছে 41 হুইচ ডিটাৰমিনাৰ কাৰেক্টলি কমপ্লিটছ দি ফলোয়িং চেণ্টেন্স ইন এ ৱে ডেট ইমপ্লাইজ এন আনস্পেচিফাইড কোৱান্টিটি. চ' ইয়াত শ্বি হেজ লাৰ্ণ ডেছ ফ্ৰম হাৰ এক্সপিৰিয়েঞ্চ. চ' ইয়াত লাৰ্ণড এক্সপিৰিয়েঞ্চ আছে তো ইয়াত আনকাউণ্টেবল নাউন আছে চ' মাছ বহিব. তাৰপিছতে ফাইণ্ড দি চেণ্টেন্স ৱেৰ দি প্ৰিপজিশ্যন ফ্ৰম ইজ ইউজ কাৰেক্টলি. চ' কাৰেক্টলি প্ৰিপজিশ্যন ফ্ৰম ইউজ হৈছে বি নম্বৰ যিটো অপশ্যন আছে বাটাৰ ইজ মেড ফ্ৰম মিল্ক. তাৰপিছত আছে 43 আইডেণ্টিফাই দি কাৰেক্টলি চিন্থেচাইজ চেণ্টেন্স. অৰিজিনেল চেণ্টেন্স ৱেৰ হেজ হি গান ডু ইউ ন' ইট. চ' ইয়াত ডু ইউ ন'টো আমি আগত আনিম তাৰপিছত যিটো চেণ্টেন্স থাকিব সেইটোক আমি চিম্পল চেণ্টেন্সত আনিম. চ' অপশ্যন বি উইল বি দি কাৰেক্ট আনচাৰ ডু ইউ ন' ৱেৰ হি হেজ গান. তাৰপিছত 44 এইটো ডিৰেকশ্যনৰ কুৱেশ্যন আছে. ডিৰেকশ্যনখন পঢ়ি কিনে তোমালোকে চাই ল'বা. ইয়াত শুদ্ধ উত্তৰ হৈ যাব 44ৰ অপশ্যন এ আৰু 45ৰ যিটো আছে 45ৰ শুদ্ধ উত্তৰ হৈ যাব অপশ্যন ডি এভৰি ওৱান ইজ ডিপেণ্ডেণ্ট অন ইচ আদাৰ. তাৰপিছত এই কুৱেশ্যনখিনি আছে আৰু চেঞ্জ দি ভইচ অফ দি ফলোয়িং আছে ডু নট ইনচাল্ট দি পুৱাৰ. চ' ইয়াত আমি ইউ আৰ এডভাইচ নট টু ইনচাল্ট দি পুৱাৰ হৈ যাব.
তাৰপিছত আছে দি ব্ৰিজ ৱাজ কমপ্লিটেড ইন এ ৰেকৰ্ড টাইম, দে কমপ্লিটেড দি ব্ৰিজ ইন এ ৰেকৰ্ড টাইম। তাৰপিছত হি ছেইড টু আছ ডিড ইউ ফিনিছ দি চামছ, চ' দে টল্ড আছ উই শুড মিট দেম। চ' এইবিলাক তোমালোকে প্ৰেক্টিছ কৰিবা। ইয়াত লিখি কিনে এতিয়া নহ'ব, চ' মই জনাম পিছলৈ নেক্সট পাৰ্টত। তাৰপিছত ফিল ইন দ্য ব্লেংকছ উইথ দি ৰাইট অৰ অল্টাৰনেটিভ। দি ব্ৰহ্মপুত্ৰ হেজ চেঞ্জ ইটছ কোৰ্চ হ'ব। তাৰপিছত বি নম্বৰটো চুইট হ'ব। দি ৰ'জ স্মেল চুইট। লেট আছ হিয়াৰ ইজ স্পীচ, চ' ইট লেট আছ লিচেন টু হিজ স্পীচ হ'ব কাৰেক্ট চেণ্টেঞ্চ যিটো। তাৰপিছত আছে ট্ৰান্সলেট ইন টু ইয়'ৰ মাডাৰ টাং, এনি থ্ৰী টু আৰ ইজ হিউমেন। মানুহ মাত্ৰেই ভুল হয়। ইউ কেন ছিং কাণ্ট ইউ, তুমি গাব পাৰা নহয়নে, নোৱাৰানে। চ' হি ইজ টায়াৰ্ড, তেখেতৰ ভাগৰ লাগিছে। গুড চিটিজেনছ আৰ এন এছেট টু এ নেশ্যন। সুনাগৰিক এটা ৰাষ্ট্ৰৰ সম্পদ। তাৰপিছত এছে এটা আছিলে বুক ইউ এডমায়াৰ। তাৰপিছত চায়েন্স ইন এভৰিডে লাইফ, ফিজিকেল এক্সাৰচাইজ। মই এছেবোৰ অলৰেডি আপলোড কৰিছোঁ, তোমালোকে চাবা। এছে 4টা এছে দি আছে ইম্পৰ্টেণ্ট, চ' তোমালোকে সেইবোৰ চাবা। চ' দিজ আৰ দি কুৱেশ্যনছ। থেংক ইউ ফৰ ৱাচিং। আৰু তোমালোকে বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবা। থেংক ইউ।